আপোনালোকে জানি ভাল পাব যে আমাৰ চিৰিয়াখানাত প্ৰথমবাৰৰ বাবে জিৰাফৰ সন্তান এটা হৈছিলে আৰু জিৰাফৰ সন্তানটোৰ এটা বিশেষত্ব আছিল কি যে সন্তানটো জন্ম হোৱাৰ লগে লগে মাকে সন্তানটোক ৰিজেক্ট কৰি দিছিলে তাৰমানে মাকে গাখীৰ খোৱা নাছিলে আৰু মাকে সন্তানটোৰ লগত একেবাৰে অপৰিচিত হিচাপে ব্যৱহাৰ কৰিছিলে আমাৰ বন বিভাগে লগে লগে মুম্বাইৰ পৰা কি নাম আছিল তুষাৰ কুলকাৰ্ণী বুলি জিৰাফৰ ক্ষেত্ৰত বিশেষজ্ঞ এজনক লৈ আহে আৰু তেওঁ আৰু আমাৰ চিৰিয়াখানাৰ বিষয়া কৰ্মচাৰীসকলৰ যত্নত আজি জিৰাফটো সুন্দৰকৈ ডাঙৰ হৈছে এমাহ সম্পূৰ্ণ কৰিছে আৰু প্ৰায় দৈনিক আমি 7.5 লিটাৰ কৰি গাখীৰ খুৱাই আছোঁ লাহে লাহে গাখীৰ বাঢ়ি যাব আৰু বৰ্তমান জিৰাফটো দেখিলে খুব বেছি মৰম লগা হৈছে মই গাখীৰ খুৱাওঁতেও আপোনালোকে দেখিছে আমি নামাকৰণৰ বাবে এটা আবেদন বা ৰাইজকো আমি ইনভল্ভ কৰিছিলোঁ যে কোনোবাই নাম দিব খোজে নেকি প্ৰায় 350 নাম আমাৰ মাজত আহিছিলে আৰু আমি অলপ লটাৰী কৰি অলপ ছিলেক্ট কৰি পাৰিজাত নামটো আমি জিৰাফটোৰ কাৰণে দিলোঁ আৰু এই পাৰিজাত নামটো ছাজেষ্ট কৰিছিলে পিয়া কলিতাই আমিও নাজানো কোন বাট তেখেতক মই ধন্যবাদ জনাইছোঁ যে তেখেতে দিয়া নামটোৱে আজি আমি গ্ৰহণ কৰিছোঁ দ্বিতীয়তে আমাৰ এটা কেংগাৰু আৰু এটা ৱালাবি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰা হোৱা নাছিলে কাৰণ সৰু আছিল কাৰণে আজি আমি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিলোঁ আটাইতকৈ এই চিৰিয়াখানাখনৰ বাবে এটা আপুৰুগীয়া সম্পদ হৈ পৰিলে ওৰাং উটাং দুটা এই খুব ক'ব গ'লে মই খুৱাওঁতে আপোনালোকে দেখিছে একেবাৰে মানুহৰ দৰে ব্যৱহাৰ কৰে এইটো আমি শিলচৰৰ পৰা আমি তাক কোনোবাই বাহিৰৰ পৰা লৈ আহোঁতে মিজোৰাম সীমান্ত দি এই দুটা পোৱালিক আমি উদ্ধাৰ কৰিছিলোঁ একেবাৰে সৰু আছিলে আমাৰ চিকিৎসকসকলৰ বিশেষকৈ আমাৰ চিৰিয়াখানা কৰ্তৃপক্ষই একেবাৰে নিজৰ সন্তানৰ দৰে সিহঁত দুটাক ডাঙৰ দীঘল কৰে এতিয়া ডাঙৰ হ'ল এতিয়া আমি আজিৰ পৰা ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিছোঁ কিন্তু অলপ তেওঁলোক যিটো জেগাত আমি থৈছোঁ তাৰ পৰা ওলাই যাওঁতে অলপ সময় ল'ব কাৰণ কিহৰ কাৰণে তেওঁলোক অভ্যস্ত হৈ আছিল এটা ৰুম এটাৰ ভিতৰত থকা এতিয়া লাহেকৈ আজিৰ পৰা ওলোৱা আৰম্ভ কৰিব মই ভাবোঁ যে 10-15 দিনৰ ভিতৰৰ পৰাই ৰাইজে চাব পৰা হ'ব গতিকে জিৰাফৰ পোৱালি এটা ৱালাবি এটা কেংগাৰু এটা আৰু তাৰ লগত ওৰাং উটাং আমাৰ চিৰিয়াখানাত কেইবাটাও নতুন আপুৰুগীয়া বন্য জন্তু যোগ দিলে আৰু সেইকাৰণে মই ৰাতিপুৱাই আহি এই আনন্দৰ সময়ত চিৰিয়াখানা কৰ্তৃপক্ষৰ লগত মই আৰু বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই কিছু মধুৰ সময় কটালোঁ চিৰিয়াখানাৰ উন্নয়নৰ বাবে আমি প্ৰায় 350 কোটি টকাৰ প্ৰকল্প এটা প্ৰস্তুত কৰিছোঁ বিত্ত বিভাগক দিয়া হৈছে লাহেকৈ যদি তাৰ পৰা অনুমোদন পাওঁ আমি এই চিৰিয়াখানাখনক দেশৰ ভিতৰতে এখন ভাল চিৰিয়াখানা কৰি গঢ়ি তুলিব পাৰিম ইতিমধ্যে যোৱা কিছুদিনত আমাৰ যথেষ্ট প্ৰচেষ্টা চলিছে আৰু আপোনালোকে আহিও গম পাইছে যে প্ৰথমবাৰ মই অহাৰ তুলনাত এতিয়া বহুতখিনি এটা ভাল পৰিৱেশ হৈছে আজিৰ পৰা ইয়াত 2 জন ভেটেনাৰী ডক্টৰো পশু বিভাগে দিব আৰু লাহে লাহে আমি ভাল ভেটেনাৰী এখন ৰেস্কিউ চেণ্টাৰ এটাও ইয়াত আমি আৰম্ভ কৰিম যাতে আঘাতপ্ৰাপ্ত বন্য জন্তুসমূহক আমি পুনৰ সংস্থাপিত কৰিব পাৰোঁ আপোনালোকে যদি কিবা সুধিব খোজে সুধিব পাৰে ইয়াতে গোটেইখিনি নতুনকৈ যিবিলাক আমাৰ জন্তু আছে তেওঁলোকৰ যিবিলাক এনক্লোজাৰ আছে সেইবিলাক বন্য জন্তুৰ উপযোগী কৰি গঢ়ি তুলিব লাগে আমাৰ ইয়াত কিছুমান এনক্লোজাৰ আছে সেই ধৰণৰ বন্য জন্তুৰ বাবে যি ধৰণৰ এনক্লোজাৰ লাগিছিল তেনেকুৱা এনক্লোজাৰ নাই বহুত এনক্লোজাৰ পুৰণি হৈ গৈছে প্লাছ চিৰিয়াখানাখনত আমাৰ বহুত নতুন মাটি আছে যিহেতু জন্তু এতিয়া আহিব গতিকে আমি নতুন এনক্লোজাৰ সৃষ্টি কৰিব লাগিব
প্লাস আমার ইয়াত আমি শিশু উদ্যান এখনো বনাব খুঁজছো যাতে চিড়িয়াখানাত অহা লড়া ছোৱালী সকলে অলপ মধুর সময় কটাব পারে। তার লগত ইন্টারপ্রিটেশন সেন্টার, ভেটেনারি হসপিটাল, রেস্কিউ সেন্টার, এটা বহুত ডাঙর পরিকল্পনা এটা কিমান দূর করিব পারো দেখা যাক। এতিয়া আমার শিলচর আর ডিব্রুগড় দুখন চিড়িয়াখানা নির্মাণের কাম প্রায় আরম্ভ হ অবস্থাত আছে, কিন্তু সেই দুখন এনেকুৱা চিড়িয়াখানা নহয়, তাত জন্তুবিলাক ঘুরি থাকিব, আমি গাড়ির ভিতরেদি চাব লাগিব, তাহলে সেইটো অপেন জু বলে কয়, ক্লোজ জু এখন লাগে আমাক আৰু এখন, কিন্তু তার কারণে আমি এতিয়া আরম্ভ করা নাই, কিন্তু আমি যি দুখন জু হাতত লৈছো সেই জু দুখন অপেন জু হব, তাৰমানে এটা নির্দিষ্ট সীমাত জন্তুবিলাক ঘুরি ফুৰিব আৰু আমি গাড়ি দি গৈ গৈ চাব লাগিব, বন্ধ গাড়ি দি এইটোক অপেন জোর কনসেপ্ট বলে কয় যাতে জন্তুবিলাক প্রাকৃতিকভাবে থাকিব পারে। চারি পাঁচ বছর লাগিব, এতিয়া আমার টেন্ডার পর্যায়ত আছে। ব্যক্তিগত খণ্ডই দায়িত্ব লব পারে জন্তুর প্রতিপালন, চিড়িয়াখানাটো আমার, কিন্তু কোনোবাই যদি আহি কয় গড়, এতিয়া আই ও সিয়ে গড়ের দায়িত্ব লৈছে যে গড় কেটার প্রতিপালন আমি দায়িত্ব লম, এটা মোরে মন গৈ আছে যে কেটামান যদি পাৰো ময়ো এটা দুটা জন্তুর দায়িত্ব লম, গতিকে রাইজর সহযোগিতাটো কোনো বেয়া কথা নহয়, রাইজে আগবাড়ি আহি কোনোবাই এতিয়া ওরাং উটাং দুটা ইমান মরম লাগে, তার যদি খরচ আমি প্রায় মাহত 3-4 লাখ টাকা খরচ করব, কোনোবাই যদি আগবাড়ি আহি কয় যে পয়সাটো মই দিম আপনাদেরকে মোর নামটো ইয়াতে লিপিবদ্ধ করে রাখব, সেইটো আহ্বান সদায় আছে, সদায় ইয়াত আহ্বান লৈ বহুতে জন্তুক প্রতিপালন করেও আছে, গড়খিনিটো গোটে আই ও সিয়ে করে না, গোটে আই ও সিয়ে করে, এটা আজির আহ্বান নহয় পুরনা আহ্বান, আর গোটে এটা চলি আছে, বহুত সময় মানুষের জন্মদিনত আহিও কিবা দি থৈ যায়, সেইবিলাক সুবিধাটো করে দিবই লাগিব না।